অর্থনীতি পুনরুদ্ধারৰ বাবে কোনো প্ৰচেষ্টাই নচলালে ৰাজনেতাই 2019 চনতে পাইছিল সাম্ভাব্য বিপদৰ মান নমস্কাৰ এটা গুৰুত্বপূৰ্ণ বিষয়ৰ হৈতে আজি আৰম্ভ কৰিব লৈছো প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস শ্রীলঙ্কার প্রধানমন্ত্রী মহিন্দা রাজাপাকসে সোমবারে প্রধানমন্ত্রী পদৰ পৰা পদত্যাগ কৰাৰ পাছৰে পৰা অধিক ভয়াবহ হৈ পৰিছে দ্বীপ ৰাষ্ট্ৰখনত ৰাজনৈতিক হিংসাত এতিয়ালৈকে সাংসদসহ পাঁচজন লোক নিহত হোৱাৰ সমান্তৰালকৈ ইতিমধ্যে দুশৰো অধিক লোক আহত হৈছে যেতিয়াৰ পৰা অর্থনৈতিক সংকটৰ বিৰুদ্ধে চৰকাৰ বিৰোধী প্ৰতিবাদ আৰম্ভ হৈছিল তেতিয়াৰ পৰাই খুবহত জ্বলি উঠিছে শ্রীলঙ্কা এই প্ৰতিবাদত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে লোকসকলে ৰাজপথলৈ ওলাই অহা দেখা গৈছিল সোমবাৰে মহিন্দাৰ পদত্যাগৰ পাছৰে পৰা দেশখনত হিংসাত্মক ঘটনা সংঘটিত হৈছিল সোমবাৰে চৰকাৰ বিৰোধী প্ৰতিবাদকাৰীৰ সৈতে চৰকাৰী পন্থী গোটসমূহৰ সংঘৰ্ষৰ ফলত দেশখনত কেইবাটাও হিংসাত্মক ঘটনা সংঘটিত হৈছে দেশব্যাপী কাৰ্ফিউ জাৰি হৈ আছে দেশখনত 1948 চনত স্বাধীনতা লাভ কৰাৰ পাছত আটাইতকৈ গুৰুতৰ অৰ্থনৈতিক সংকটৰ সন্মুখীন হৈ থকা দ্বীপ ৰাষ্ট্ৰখনত বৰ্তমান চৰকাৰবিহীন হৈ আছে বিদেশী মুদ্রার অভাব আর মুদ্রাস্ফীতির ফলত সৃষ্টি হওয়া তীব্র বিত্তীয় সংকটের মাজত রাজাপাকসের পদত্যাগর দাবিত 31 মার্চত আরম্ভ হওয়া প্রতিবাদ সমগ্র দেশতে অব্যাহত আছে পিছে কেনেকৈ আরম্ভ হয়েছিল এই পরিস্থিতি কি পরিস্থিতির মাজেরে চরম অর্থনীতিত সোমাই পড়েছিল শ্রীলঙ্কা দক্ষিণ এশিয়ার রাষ্ট্র শ্রীলঙ্কা এক অভূতপূর্ব অর্থনৈতিক পতনের সম্মুখীন হয়েছে যিয়ে সরকারক এক গভীর সংকটলৈ ঠেলি দিছে দ্বীপটোৱে ইয়াৰ 22 নিযুত লোকৰ বাবে মৌলিক প্ৰয়োজনীয়তা আমদানি কৰিবলৈ সংগ্ৰাম কৰি আছে কিয়নো বিদেশী ভাণ্ডাৰ শ্ৰাস পাইছে বেছিভাগ ৰাজহুৱা ক্ষোভ ৰাষ্ট্ৰপতি গোটাবায়া ৰাজাপাকসে আৰু তেওঁৰ ভাতৃ প্ৰাক্তন প্ৰধানমন্ত্ৰী মহিন্দা ৰাজাপাকসেক কেন্দ্ৰ কৰিয়েই উদগ্ৰীয়ণ হৈছে যাক সমালোচকসকলে দেশখনক অৰ্থনৈতিক সংকটলৈ লৈ যোৱাৰ বাবে দোষাৰোপ কৰিছে কিহৰ ফলত হৈছিল এই প্ৰতিবাদ কেইবা মাহ ধৰি শ্ৰীলংকাৰ লোকসকলে অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰিবলৈ দীঘলীয়া শাৰীত অপেক্ষা কৰিব লগা হৈছিল কিয়নো বৈদেশিক মুদ্ৰাৰ সংকটৰ ফলত আমদানি কৰা খাদ্য ঔষধ আৰু ইন্ধনৰ অভাৱ হৈছিল দেশখনত তেলৰ অভাৱৰ ফলত বিদ্যুৎ কৰ্তন হৈছিল দেশখনত মহামাৰী আৰু ৰাছিয়া ইউক্ৰেইন সংঘৰ্ষই পৰিস্থিতি অধিক বেয়া কৰি তুলিছিল দেশখনত কিন্তু এক সাম্ভাব্য অৰ্থনৈতিক দুৰ্যোগৰ সতৰ্কবাণী বহু আগতে আৰম্ভ হৈছিল 2019 চন ৰাষ্ট্ৰপতি ৰাজাপাকসে গীৰ্জা আৰু হোটেলত ইষ্টাৰৰ আত্মঘাতী বোমা বিস্ফোৰণত 290 জন লোক নিহত হোৱাৰ কেইমাহমান পিছত ক্ষমতালৈ আহিছিল এই আক্ৰমণে বৈদেশিক মুদ্ৰাৰ এক মুখ্য উৎস পৰ্যটনক বেয়াকৈ ক্ষতিগ্ৰস্ত কৰে আৰু ৰাজাপাকসে শ্ৰীলংকাক গভীৰ অৰ্থনৈতিক মন্দাৱস্থাৰ পৰা উলিয়াই আনি সুৰক্ষিত ৰখাৰ প্ৰতিশ্ৰুতি দিয়ে চৰকাৰে ৰাজবৃদ্ধি কৰাৰ প্ৰয়োজন আছিল বিশেষকৈ যিহেতু বিদেশী ঋণ বৃহৎ আন্তঃগাঁথনি প্ৰকল্পৰ বাবে নক্সা তৈয়াৰ কৰা হৈছিল ৰাজাপাকসে শ্ৰীলংকাৰ ইতিহাসৰ সৰ্ববৃহৎ কৰ হ্ৰাসৰ বাবে আগবাঢ়িছিল ঋণদাতাসকলে শ্ৰীলংকাৰ ৰেটিং হ্ৰাস কৰিছিল ইয়াৰ বিদেশী ভাণ্ডাৰ কমি যোৱাৰ লগে লগে দেশখনত অধিক ধন ধাৰ লোৱাৰ পৰা বিৰত কৰা হয় ইয়াৰ ঠিক পাছতে কোভিড মহামাৰীয়ে আঘাত কৰে দেশখনত ঋণ বাঢ়ি অহাৰ লগে লগে পৰ্যটনক পুনৰ সমতল কৰি তোলে ইউক্ৰেইন যুদ্ধই বিশ্বব্যাপী খাদ্য আৰু তেলৰ মূল্য বৃদ্ধি কৰিছে যাৰ ফলত আমদানি অধিক অসহনীয় হৈ পৰিছে দেশখনৰ বৈদেশিক ভাণ্ডাৰ 50 নিযুত ডলাৰৰ তললৈ হ্ৰাস পাইছে ইয়াৰ ফলত চৰকাৰে এই বছৰ ৰখা 7 বিলিয়ন ডলাৰৰ বিদেশী ঋণৰ পৰিশোধ স্থগিত ৰাখিবলৈ বাধ্য হৈছে মুঠ 51 বিলিয়ন ডলাৰৰ ভিতৰত 2026 চনৰ ভিতৰত প্ৰায় 25 বিলিয়ন ডলাৰ বাকী আছে দেশজুৰি হোৱা প্ৰতিবাদৰ সময়ত ৰাজাপাকসে ভাতৃসকলক অপসাৰণৰ দাবী জনোৱা হৈছে যি ঘটনা শ্ৰীলংকাৰ আটাইতকৈ শক্তিশালী ৰাজনৈতিক ৰাজবংশৰ বাবে এক নাটকীয় বিপৰীত 2019 চনত জাতিগত তামিল বিদ্ৰোহীসকলৰ বিৰুদ্ধে 30 বছৰীয়া গৃহযুদ্ধৰ সমাপ্তিৰ বাবে দ্বীপটোৰ বৌদ্ধ সিংহলী সংখ্যাগৰিষ্ঠতাৰ দ্বাৰা মহিন্দা আৰু গোটাবায়া ৰাজাপাকসাক নায়ক হিচাপে উৎসাহিত কৰা হৈছিল যুদ্ধৰ অত্যাচাৰৰ অভিযোগ থকা স্বত্তেও তেওঁলোক যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছিল মহিন্দা যি সেই সময়ত ৰাষ্ট্ৰপতি হিচাপে যুদ্ধৰ সমাপ্তি তদাৰক কৰিছিল আৰু গোটাবায়া এজন সামৰিক ৰণনীতিবিদ যাৰ নিৰ্মম অভিযানে বিদ্ৰোহীসকলক চূৰ্ণ বিচ্ছন্ন কৰাত সহায় কৰিছিল দক্ষিণৰ এখন গ্ৰাম্য জিলাৰ এক শক্তিশালী ভূমি মালিক পৰিয়াল ৰাজাপাকসেসকলে 2005 চনত মহিন্দা ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱাৰ সময়ত ৰাষ্ট্ৰপতিৰ ৰাজনীতিলৈ আৰোহণ কৰাৰ আগতে বহু বছৰ ধৰি স্থানীয় নিৰ্বাচনত আধিপত্য বিস্তাৰ কৰিছিল তেওঁ 2015 চনলৈকে শাসনত আছিল যেতিয়া তেওঁ প্ৰাক্তন সহায়কৰ নেতৃত্বত বিৰোধীৰ দায়িত্ব পৰাজিত হৈছিল 2019 চনত ইষ্টাৰ বোমা বিস্ফোৰণৰ পিছত পৰিয়ালটো গোটাবায়ৰ অধীনত ক্ষমতালৈ ঘূৰি আহে যিয়ে এক উচ্চ স্তৰৰ জাতীয়তাবাদী প্ৰচাৰত ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল যি আক্ৰমণৰ বাবে পূৰ্বৰ চৰকাৰৰ দ্বাৰা মোহভংগ হোৱা ভোটাৰসকলৰ ওপৰত জয়লাভ কৰিছিল
সমালোচকসকলে ৰাজাপাক্সেসকলৰ ওপৰত নীতি বলবৎ কৰাৰ বাবে সামৰিক বাহিনীৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰা, স্বতন্ত্ৰ প্ৰতিষ্ঠানসমূহক দুৰ্বল কৰাৰ বাবে আইন প্ৰণয়ন কৰা আৰু সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত প্ৰায় একচেটীয়া অধিকাৰ বজাই ৰখাৰ অভিযোগ উত্থাপন কৰিছে। এপ্ৰিলৰ আৰম্ভণিলৈকে আন তিনিজন ৰাজাপাক্সে সদস্য কেবিনেটত আছিল। যেতিয়া সম্পূৰ্ণ কেবিনেটে প্ৰতিবাদৰ বাবে পদত্যাগ কৰিছিল, সোমবাৰে মহিন্দাৰ পদত্যাগ প্ৰদৰ্শনকাৰীসকলৰ বাবে এক আংশিক বিজয় আছিল। আৰু শেহতীয়া খবৰ অনুসৰি ৰনিল বিক্ৰমসিংহে হ'ব শ্ৰীলংকাৰ নতুন ৰাষ্ট্ৰপতি। শ্ৰীলংকাৰ অগ্নিগৰ্ভা পৰিস্থিতি এতিয়া সামান্য উন্নত হোৱা দেখা গৈছে। এতিয়া UNP নেতা ৰনিল বিক্ৰমসিংহে আজি প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ বাবে সাজু হৈছে। কালি সন্ধিয়া শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি গোটাবায়া ৰাজাপাক্সে আৰু বিক্ৰমসিংহেৰ মাজত দীঘলীয়া আলোচনাৰ পাছত তেওঁক প্ৰধানমন্ত্ৰী নিযুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। ইয়াৰ পূৰ্বে গোটাবায়া ৰাজাপাক্সেৰ ভাতৃ মহিন্দা ৰাজাপাক্সে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছিল। ৰনিল বিক্ৰমসিংহে 5 বাৰ শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। দৰ্শকসকল, আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাচ, আৰু প্ৰাগ ফোকাচত আজি লৈ আহিছিলোঁ এটা নতুন বিশ্লেষণ। আৰু পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকক প্ৰাগ নিউজ ডিজিটেল। ধন্যবাদ।